এই মুহূর্তত এটা ভাল খবর দিবলৈ লৈছো। বিশেষকৈ ক্রীড়া প্রেমী সকলৰ বাবে আহি পৰিছে এটা ভাল খবৰ যে অসমত জুনিয়ৰ হকী বিশ্বকাপ আয়োজন কৰিবলৈ প্ৰস্তাৱ আগবঢ়োৱা হৈছে আৰু 2021ৰ বিশ্বকাপ প্ৰতিযোগিতা আয়োজনৰ প্ৰস্তাৱ আগবঢ়োৱা হৈছে। অসমৰ ক্রীড়া প্রেমী সকলৰ বাবে বিশেষকৈ এটা ভাল খবৰ আজিৰ দিনটোত যে জুনিয়ৰ হকী বিশ্বকাপ আয়োজনৰ প্ৰস্তাৱ দিয়া হৈছে অসমলৈ। হকী ইণ্ডিয়া ইণ্টাৰনেশ্যনেল হকী ফেডাৰেশ্যনে দিছে এই প্ৰস্তাৱ আৰু 2021ৰ যি বিশ্বকাপ প্ৰতিযোগিতা সেই আয়োজনৰ বাবে ইতিমধ্যে প্ৰস্তাৱ আগবঢ়াইছে হকী ইণ্ডিয়া ইণ্টাৰনেশ্যনেল হকী ফেডাৰেশ্যনে। মই পুনৰবাৰ সেই খবৰ জনাইছোঁ ক্ৰীড়াপ্ৰেমীসকলৰ বাবে এটা ভাল খবৰ, এটা ডাঙৰ খবৰ যে জুনিয়ৰ হকী বিশ্বকাপ আয়োজনৰ প্ৰস্তাৱ দিয়া হৈছে অসমলৈ। 2021ত বিশ্বকাপ প্ৰতিযোগিতা আয়োজন কৰিবলৈ প্ৰস্তাৱ দিছে হকী ইণ্ডিয়া ইণ্টাৰনেশ্যনেল হকী ফেডাৰেশ্যনৰ ফালৰ পৰা। হকী খেলৰ বাবে বিশেষকৈ খেলুৱৈসকলৰ বাবে এই ভাল খবৰ, যিসকল জুনিয়ৰ হকী খেলুৱৈ আছে জুনিয়ৰ হকী বিশ্বকাপ আয়োজনৰ প্ৰস্তাৱ আগবঢ়োৱা হৈছে অসমৰ বাবে। ক্ৰীড়াপ্ৰেমীসকলৰ ক্ৰীড়া জগতৰ বাবে এটা ভাল খবৰ আহি পৰিছে, বিশেষকৈ যি সময়ত সংকটৰ সময়, কৰোণাৰ সময়, সেই সময়তে সেই সময় পাৰ হোৱাৰ পিছতে এতিয়া ক্ৰীড়াপ্ৰেমীসকলৰ বাবে বা ক্ৰীড়া জগতৰ বাবে আশাৰ ৰেঙনি কঢ়িয়াই আনিছে জুনিয়ৰ হকী বিশ্বকাপ আয়োজনৰ 2021ৰ বিশ্বকাপ প্ৰতিযোগিতা আয়োজনৰ বাবে প্ৰস্তাৱ আগবঢ়াইছে হকী ইণ্ডিয়া ইণ্টাৰনেশ্যনেল হকী ফেডাৰেশ্যনে।